শর্মা ভদ্রা মোৰ ইউটিউব চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, ব্যস্ত আছে নহয়নে। মই নিজ হাতে বৈ লোৱা কেইটামান কাপোৰ আপোনালোকক আজি দেখাওঁ। বলক তেন্তে চাওঁগৈ। চেষ্টা কৰোঁ, সময়বোৰ পাৰ হৈ যায়। মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাবচোন। যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।